Hi guys, good morning and once again welcome back to another vlog. মই হিৰকজিত ৰূপে আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আৰু এতিয়া হৈ আছে বহুত ৰাতিপুৱা মানে আৰু কেইটা বাজিছে 6:30 বাজিছে বহুত ঠাণ্ডা ইয়াত সদিয়াত মানে লাইক হেৰি 9 ডিগ্ৰী চেলচিয়াছ হৈ আছে বহুত ঠাণ্ডা হৈ আছে চ' আজি আমি পিকনিক খাবলৈ যাম আৰু এতিয়া গা চা ধুই আমি এতিয়া ৰেডি চ' ৰেডি মই ৰেডি ৰেডি ওলাই মেলি ৰেডি এতিয়া বাঁহ হাতীয়াৰ ভিন্দতি ৰেডি হ'ব অলপ পিছত যাত্ৰাটো আৰম্ভ কৰিম চ' গাইজ ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ তো গাইছ আমি আজি সদিয়াৰ পৰা যাত্ৰাটো আৰম্ভ কৰিম হেৰি প্ৰথমে অৰুণাচল অভিমুখে একচুৱেলি পিকনিকটো অৰুণাচলতে হ'ব এতিয়া ক'ত ক'ত যাব গম নাপাওঁ একজেক্ট লোকেশ্যনটো চ' মানে গম পাব আৰু ভিন্নভূতি গম পাব ক'ত ক'ত যাব চ' আপোনালোকে চাই থাকিব আৰু আজি যাত্ৰাৰ ভিডিঅ'টো কিমান ঠাণ্ডা লাগিছে বহুত বেছি ঠাণ্ডা হৈ আছে আমাৰ দুলিজান ফলতকৈ এফালে বেছি ঠাণ্ডা যিহেতু ব্ৰহ্মপুত্ৰ আছে আৰু পাহাৰ আছে ওচৰতে মায়দিয়া আছে চ' বেছি ঠাণ্ডা মানে সেইকাৰণে 9 ডিগ্ৰী চেলচিয়াছ মান হৈ যায় চাগে চ' ৰাতিপুৱা বহুত সোনকালে আজি গা ধুই দিলোঁ প্ৰায় 6টামান বজাতে গা ধুই কিনে একদম ঠাণ্ডাত কপি কপি গা ধুই দিলোঁ কিন্তু ভাল লাগিলে তথাপিও চ' গাইজ আজি পিকনিক খাবলৈ যাওঁ আৰু মজা গাড়ী এইফালে ফুল একদম সামান তামান যেন তেন বহিছে আৰু এফালে ভাইটি আমাৰ ছাৰ পিছফালে দেখাই দিয়াচোন ভাইটি কি কি আছে মই আৰু ভাইটি এনেকৈ বহিছ এই ভাইটি হাই কৈ দিয়া ভাইটি এবাৰ আৰু যাম আৰু অলপ পিছত জাৰ্ণিটো ষ্টাৰ্ট কৰিম চ' গাইছ আমি যাবলৈ এতিয়া আৰম্ভ কৰিম আৰু এতিয়া মোৰ লগত আছে ভাইটি আৰু পিছত বহি আছে আৰু এটা ভাগিন ল'ৰাটো এই ভাইটি দুটা ভাইটি আৰু আমি এখন গাড়ীত আমি যাম আৰু এজন ভিন্দ দোকানলৈ গৈছোঁ চ' আমি ইয়াৰ পৰা অলপ পিছতে ষ্টাৰ্ট কৰিম জাৰ্ণিটো চবেই চাই থাকিব চকাই এতিয়া পেট্ৰল পাম্পৰ ৰখিছোঁ অলপ তেল ভৰাই লওঁ এখন গাড়ী যিহেতু দুইখন গাড়ীতে তেল ভৰাই লৈছে ফুল ফুলকৈ চ' ইয়াৰ পৰা আকৌ তেল ভৰাই কিনে যাবলৈ ষ্টাৰ্ট কৰিম আৰু চকাইছ ব'লক আৰু চকাইছ দুইখন গাড়ীতে তেল ভৰোৱা হৈ গ'ল চ' এতিয়া কেউবিখন আগে আগে যাব আমি আৰু টিয়াগোখন লৈ পিছে পিছে গৈ থাকিম আৰু অৰুণাচল অভিমুখে চলো চ' এইখন গাড়ীত আছে আমাৰ লগত উপস্থিত আছে আমাৰ ভিন্দ যি ভিন্দৰ ভণ্টিৰ হাজবেণ্ড আৰু প্ৰণৱ দেউৰী ছাৰ আৰু আমি গৈ আছোঁ এইখন গাড়ীত ইউটিউবাৰ সৰু ইউটিউবাৰ ইয়াৰ পৰা শদিয়া সীমা অলপ আগতে অৰুণাচল বৰ্ডাৰ পাম আৰু ইয়াতে সোণপৰা বুলি কয় এইটো যোনটো জেগা হয় আৰু যোনখন অলপ আগত পাম আমি নদী এখন পাম সেই নদীখনে সোণপৰা কি বুলি কয় সোণপৰা হয় ন সোণপৰা হয় তাৰপিছত সোণপৰা গেট পামগৈ আৰু যোনখন আগত এইখন দলং দেখিছে সেইখন দলঙৰ পৰাই অৰুণাচল আৰু অসম সীমান্ত এই দলংখন পাৰ হৈ আমি অসম মানে শেষ হ'ব আৰু অৰুণাচল ষ্টাৰ্ট হ'ব এইখনে সীমা মানে নদীখনে সীমা আৰু আমি এতিয়া অৰুণাচল বৰ্ডাৰ এণ্টাৰ কৰিম অৰুণাচল ভিতৰত সোমাই গ'লো আমি গাইছ এতিয়া অলপ নামো ইয়াত অলপ তৰাপাত কলপাত যি পাৰ কাটি লওঁ যিহেতু পিকনিক খাবলৈ আহিছোঁ তো ইয়াৰ পৰা পাত চাত এবাৰ কাটি লওঁ যাওক কলপাতটো কাটি লোৱা যাওক মিচিমি দায় অঁ
দিয়ক তো গাইস পাঁচ সার কাটা হয়ে গেল পাঁচটো এটা গাড়ি খাই দিয়া হোক বোলে এখন গাড়ি পালে ভিনদহি পালে বোলে আঙ্গুল পাইছি পাইদহি পালে পাঁচটো ভালকে এই করে সাজে চাপলে যে দিস আনলে দিস অনলো হইছিলে এখন গাড়ীত ইহঁতি এখন গাড়ীত আমি নহ'লে ছাৰ আমাৰ ছাৰ আহিছে অৰুণাচলৰ আছে এই ভিন্দৰটো অৰুণাচলৰ আছে অৰুণাচল ডিগাৰো পালো আমি এটা ডিগাৰো এটা ৰখিছো চবে যিহেতু গেছ আমি ঘৰত ব্ৰেকফাষ্ট কৰি অহা নাছিলোঁ চ' ইয়াতে ৰখি কিনে ব্ৰেকফাষ্ট কৰি লৈছোঁ চবে চ' ইয়াতে ব্ৰেকফাষ্ট কৰিব সোমালোঁ আৰু এতিয়া গাড়ীৰ পৰা বাইকত গৈ আছোঁ আৰু ইয়াৰে বাৰ্থডে আজি বাৰ্থডে চেলিব্ৰেশ্যন হ'ব আজি পিকনিকৰ জেগাতে চ' গৈ আছোঁ আৰু এতিয়া মই বাৰ্থডে বয় লগত আগে আগে লোকেশ্যন চাবলৈ গৈ আছোঁ আৰু পিছে পিছে ভিনদহত আহি আছে চ' আমি প্ৰথমে জেগাটো ঠাই কিনে ঠিক কৰোঁ তাৰপিছত সিহঁতে আহিব আৰু চ' গাইছ আমি লোকেশ্যনটো বিচাৰি পাইছোঁ আৰু অলপ পিছতে আমি লোকেশ্যনটো পামগৈ আৰু বহুত ধুনীয়া এটা সৌন্দৰ্য আৰু প্ৰাকৃতিক দৃশ্য আৰু আপোনালোকে চাওক কি ধুনীয়া এটা দৃশ্য আমি বৰ্তমান উপস্থিত আছোঁ মানে যোনডোখৰ জেগাত আহিছে সেইটো ডিষ্ট্ৰিক্ট তেজুত আছোঁ গাইছে পুখুৰীটোত বহুত ডাঙৰ ডাঙৰ মাছ আছে বোলে চাওক চাওক অৰুণাচলত বহুত ডাঙৰ ডাঙৰ মাছ আছে দেই পুৰা পুখুৰীয়ে পুখুৰী আছে জেগাটো বহুত ধুনীয়া হয় সিহঁতি গাড়ীত আহি আছে ভিন্দৰ সৈতে আমি বাইকত যাম আৰু ইয়াৰ বাৰ্থডে হয় আজি ভিন্দৰ ডাঙৰলা ডাঙৰ ভিন্দৰ আৰু ৰখিলে সিহঁতি লোকেশ্যনটো পাই গ'লে ইয়াতে ৰখিব চাগে আমি পাই গ'লেহি আৰু হা আকৌ ঘূৰিব লাগিব নেকি অৱশেষত গাইছ লোকেশ্যনটো বিচাৰি পালোঁ আৰু ইয়াতে আমি ৰিটাৰ্ণটো কৰিলোঁ ইয়াতে আমি বা ইহঁতি ব্ৰেকফাষ্ট বনাই আছে আৰু অলপ পিছত আমি খাম চ' বহুত ধুনীয়া এটা জেগা ইয়াতে চব ঠিক কৰা হৈছে আৰু
কলেজ ফাইনালি পালোহি আমি লোকেশনটো বিচাৰি পিছে অলপ অলপ টাইম লাগিলে বিচাৰিবলৈ সব কলেজ পিকনিক খাই আছে যিহেতু খ্ৰীষ্টমাছ হয় চ' সকলোকে মেৰি খ্ৰীষ্টমাছ আৰু লোকেশ্যনটো বিচাৰি পোৱা হৈ গ'ল চব মানে বস্তুবিলাক এতিয়া ইয়াতে ঠিক কৰা হৈ গ'ল এইটো চাফা কৰি আছে বাচ্চা পাৰ্টি চাফা কৰি আছে এইফালে কি কৰি আছে চাফা চাফা কৰি আছে এইফালে চাফ চিকুণ কৰি আছে চ' গাইজ চাই থাকিব বিনাশ কি পূৰাবে আজি ভিডিঅ'টো মজা হ'ব চ' চাই থাকিব বহুত মজা চলিছে দে এক চক চ' গাইজ এতিয়া কেক কটা হৈছে আৰু কেক কটা আৰু আমাৰ এসবৰ আজি বাৰ্থডে যিহেতু চ' সেইকাৰণে কেক কটা আৰু হৈছে আৰু চবেই চেলিব্ৰেট কৰিছে যিহেতু বাৰ্থডে কাৰণে এইটো জেগাত আজি আহিবলগীয়া হ'ল আমি চবেই আজি ফেমিলিৰ লগত আহিছোঁ চ' আজি বহুতে বেছি ভাল লাগিছে চ' খুব এটা ধুনীয়া সুন্দৰ দিন আজি বাচ্চা পাৰ্টি খানা খাইছে এতিয়া কেনেকুৱা লাগিছে খানা খাই পিকনিকত ভাইটি আৰু তোমাৰ ভাল লাগিছে এইফালে আইতা আইতা খাইছে ভাত আৰু এইফালে বাইদেউ খানা দি আছে চাৰ্ভ কৰি আছে বাইদেউ হ'ব পেহী বুলি কৈ দিব কথা ভাইটি এদিন আইতা ভাইটি দুজন খানা খাই আছে এইফালে বনি আছে আৰু এইফালে চিকেন বনি আছে আৰু এইফালে ভিনদেউ আৰু ৰেচাপ ৰখি আছে এইফালে দিদি মাই চিষ্টাৰ বুলি কওঁ চিষ্টাৰ হেল্ল' এইফালে অলপ ৰেষ্ট কৰিব পাৰি টেণ্টটো লগাই থোৱা আছে গাইজ আজি আমি বহুত বেছি এনজয় কৰি আছোঁ পূৰা ফূৰ্তি কৰি আছোঁ আজি চবেই লগ খাই আজি ডেন্স কৰি আছোঁ আৰু বহুতেই ভাল লাগিছে আজি সন্ধিয়া হৈ গ'ল আমাৰ আজি পিকনিক খাওঁতে আৰু বাৰ্থডে চেলিব্ৰেশ্যন কৰোঁতে গাইজ আমি প্ৰায় 9 বজালৈকে আমি ডেন্স কৰিলোঁ চবেই ফূৰ্তি কৰিলোঁ আজি চবেই মিলি কিনে ফূৰ্তি কৰিলোঁ বহুত বেছি ভাল লাগিলে বাৰ্থডে কাৰণে আৰু যিহেতু পিকনিকো আছিলে চ' বাৰ্থডে দুইটাই একেলগতে মনোৱা হ'ল চ' গাইজ ভিডিঅ'টো যদি ভাল পায় চাই তেনেহ'লে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু নতুনকৈ যদি কোনোবাই চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব জয় আই অসম ধন্যবাদ